মৰমৰ ছাত্ৰ ছাত্ৰীসকল ইতিমধ্যে তোমালোকে সেবা স্পোকেন ইংলিছৰ যেটো এপ্লিকেশনটো ডাউনলোড কৰিছা আৰু সেইটো ব্যৱহাৰ কৰিবৰ কাৰণে শিকিছা আৰু এতিয়ালৈকে যদি কোনোবাই ডাউনলোড কৰা নাই মোৰ প্লেলিষ্টত লিংক আছে তাত গৈ চাবা ভিডিও ডেসক্ৰিপচনটো লিংক থাকিব এতিয়া আজি ভিডিওটোৰ জৰিয়তে যদি কোনোবা তোমালোকে ছাত্ৰ ছাত্ৰীয়ে কি কৰিছা তোমালোকৰ এই পাসওয়াৰ্ডটো পাহৰি গৈছা বা কোনোবাৰ যদি এন্ট্ৰি কৰাৰ সময়ত ইৰৰ দেখুৱাই আছে বহুতৰ এন্ট্ৰি কৰাৰ সময়ত ইৰৰ দেখুৱাই আছে তেতিয়া হলে তোমালোকে কেনেকুৱা ধৰণে সেই সমস্যাটোৰ সমাধান কৰিবা সেইটো কথা ক'বৰ কাৰণে চেষ্টা কৰিম এটো একেবাৰে সহজ কথা মই তোমালোকক এটো বৰ্ণনাকৈ কৈ দিম পাসওয়াৰ্ড পাহৰি যোৱাটো আৰু ইৰৰ দেখুৱাটোৰ সমাধান বৰ সহজ মই তোমালোকক কৈ দিম তাৰ আগতে তোমালোকে চাই লোৱা তোমালোকে যি লেভেল বিলাক কৰিছা লেভেল বিলাকৰ পইণ্ট বিলাক কোড দেখুৱা থাকিব এই ইফালে দেখুৱা থাকিব এটো দেখিছানে লেভেল 1.17 লেভেল 2.16 লেভেল 3.11 এনেকুৱা এটা পইণ্ট বিলাক পাই আছে যাৰ ভাল হ'ব হি তেওঁলোকে আৰু বেছি পইণ্ট পাব এটা যদি তোমালোকৰ পাসওয়াৰ্ডটো পাহৰি গৈছা বা এই ইৰৰ দেখুৱাই আছে তেতিয়া হলে তোমালোকৰ বিদ্যালয়ৰ যিজন ছাৰে তোমালোকক কি পঢ়ায় এই ইংলিশ পঢ়ায় সেই ছাৰজনৰ লগত তোমালোকে এই আলোচনা কৰা বা সেই ছাৰজনক ফোন কৰি কোৱা যে কি ছাৰ মোৰ পাসওয়াৰ্ডটো হোৱা নাই বা মোৰ ইৰৰ দেখুৱাই আছে মই এন্ট্ৰি হ'ব পৰা নাই তেতিয়া ছাৰৰ মোবাইলৰ জৰিয়তে তেওঁলোকৰ এটা অপচন আছে সেই অপচনটো কি কৰিব পাৰে ৰিসেট কৰি দিব পাৰে যেতিয়া তেখেতে ৰিসেট কৰাৰ লগে লগে তোমাৰ ইয়াতে নতুনকৈ এটা তুমি পাসওয়াৰ্ড ক্ৰিয়েট কৰিব পাৰিবা এই আগৰ প্ৰসেছৰ জৰিয়তে আগৰ প্ৰথম কমন পাসওয়াৰ্ড কি আছিল চেঞ্জ মি আছিল সেই চেঞ্জ মি জৰিয়তে এন্ট্ৰি হৈ পুনৰ তোমালোকে নতুন পাসওয়াৰ্ড ক্ৰিয়েট কৰিব পাৰিবা গতিকে একো প্ৰবলেম নাই একো সমস্যা নাই তোমালোকে খালি ছাৰক ফোন কৰাৰ লগে লগে ছাৰে তোমালোকক সেইটো সমাধান দিবৰ কাৰণে পাৰিব এতিয়া ছাৰক কেনেকুৱা ধৰণৰ সমাধান দিব সেইটো তোমালোকে জনাৰ দৰকাৰ নাই সেইটো ছাৰে অলৰেডি জানে তোমালোকে খালি ছাৰক ফোন কৰি কোৱা যে কি ছাৰ মোৰ পাসওয়াৰ্ডটো ভুল পাহৰি গৈছো ৰিসেট কৰি দিয়ক ৰিসেট কৰি দিব তোমালোকে আকৌ আগৰ দৰে চেঞ্জ মি জৰিয়তে এন্ট্ৰি হৈ তোমালোকে নিজৰ পাসওয়াৰ্ড ক্ৰিয়েট কৰি ল'ব পাৰিবা গতিকে তোমালোকে এই প্ৰসেছত কৰা যদি কাৰোবাৰ পাসওয়াৰ্ডৰ সমস্যা পাইছা বা ইৰৰ সমস্যা পাইছা থ্যাংক ইউ